নমস্কাৰ মই নবজিতে এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছোঁ এছএছৰ ৰিজাল্টৰ সন্দৰ্ভত এছএছৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰিব সেই সন্দৰ্ভত যেতিয়া মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আপোনালোকে জানেই যে মই 25 তাৰিখৰ ভিতৰত ৰিজাল্ট ঘোষণা কৰিব বুলি আপোনালোকক জনাইছিলোঁ কিন্তু বহুতে বিশ্বাস কৰা নাছিলে কাৰণ বহুতে বিশ্বাস নকৰে কথাবিলাক মই এই ক্ষেত্ৰত যেতিয়া জনাইছিলোঁ দুটাকৈ ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ ফেব্ৰুৱাৰী মাহতে ৰিজাল্ট ঘোষণা কৰিব বুলিও কৈছিলোঁ মই গতিকে শিক্ষামন্ত্ৰী মহোদয়ৰ ফালৰ পৰা ইতিমধ্যে এটা টুইট কৰিছে আজি কৈছে যে ৰিজাল্টছ অফ বেটাৰমেণ্ট এক্সামিনেশ্যন আণ্ডাৰ এছ অ' এছ উইল বি আউট চুন উইথিন 5 ডেইজ মুঠতে নেক্সট 5 ডেইজৰ ভিতৰত মুঠতে আপোনালোকে 25 তাৰিখৰ ভিতৰত আপোনালোকে ৰিজাল্ট লাভ কৰিব গতিকে আজি হ'ল 19 তাৰিখ আৰু ভিডিঅ' বনাই থকালৈকে 24-25 তাৰিখৰ ভিতৰত আপোনালোকে ৰিজাল্ট লাভ কৰিব গতিকে এটা বহুত ভাল খবৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকে কাৰণ মই যিটো জনাইছিলোঁ আপোনালোকক আৰু এই সন্দৰ্ভত যিটো বহুতেই সুধি আছিলে যে কেতিয়া ৰিজাল্ট ঘোষণা কৰিব আৰু অৱশেষত শিক্ষামন্ত্ৰী মহোদয়ে ভাল খবৰটো দিলে আৰু লগতে জনাব যে আপোনালোকে মাৰ্কশ্বীটখনো অতি সোনকালে লাভ কৰিব অৰিজিনেল মাৰ্কশ্বীট আপোনালোকে আৰু লগতে যিখন আপোনালোকৰ অনলাইন মাৰ্কশ্বীট আপোনালোকে লাভ কৰিব গতিকে সেইখন দি হয়তো আপোনালোকে এপ্লাই কৰাৰ সুযোগ লাভ কৰিব 1 মাৰ্চৰ ভিতৰত গতিকে এটা সুযোগ আপোনালোকে লাভ কৰিছে এইখিনি মই জনালোঁ পৰৱৰ্তী পৰ্যায়ত যদি আৰু খবৰ লাভ কৰোঁ নিশ্চয় জনাম ধন্যবাদ জয় অসম।